জুবিনক লৈ তুলপাৰ মাজুলী সত্ৰাধিকাৰক প্ৰভু ঈশ্বৰ নহয় বুলি কৈ কৰা বিতৰ্কৰ পাছৰে পৰা প্ৰতিক্ৰিয়াৰ অন্ত পৰা নাই মাজুলীত। মাজুলী জিলা সত্ৰ মহাসভাই মাজুলীত জুবিনক নিষিদ্ধ কৰাৰ প্ৰস্তাৱ গ্ৰহণ কৰাৰ পাছত এইবাৰ খোদ সত্ৰ মহাসভাতে সৃষ্টি হ'ল বিভাজনৰ। মাজুলীত নিষিদ্ধ জুবিন, জুবিনক লৈ তুলপাৰ মাজুলী, সত্ৰাধিকাৰক প্ৰভু ঈশ্বৰ নহয় বুলি কৈ বিতৰ্ক কৰিছিল জুবিনে। তাৰ পাছৰে পৰা প্ৰতিক্ৰিয়াৰ অন্ত পৰা নাই মাজুলীত। মাজুলী জিলা সত্ৰ মহাসভাই আনকি জুবিনক মাজুলীয়ে দিয়া বঁটাও বিচাৰিছে উভতাই। মাজুলী জিলা সত্ৰ মহাসভাৰ মতে যুৱ মানসিকতাক নষ্ট কৰিব বিচাৰিছে জুবিনে। কেৱল সত্ৰাধিকাৰেই নহয়, কৃষ্ণক তুচ্ছতাচ্ছিল্য কৰা জুবিনৰ হ'ব পতন। বৃহস্পতিবাৰে মাজুলী জিলা সত্ৰ মহাসভাৰ বৈঠকত মাজুলীত জুবিনক নিষিদ্ধ কৰাৰ প্ৰস্তাৱ গ্ৰহণ কৰে। তাৰ পাছতে খোদ সত্ৰ মহাসভাতে সৃষ্টি ভিন্ন ভৈদৰ, সত্ৰ মহাসভাত সৃষ্টি বিভাজন। সত্ৰ মহাসভাৰ কেন্দ্ৰীয় সমিতিক নজনোৱাকৈয়ে এই প্ৰস্তাৱ গ্ৰহণৰ বাবে দায়িত্বৰ পৰা অব্যাহতি সত্ৰ মহাসভাৰ মাজুলী জিলা সম্পাদক পুতুল চন্দ্ৰ মহন্ত। অব্যাহতিৰ পাছতে জুবিনৰ ক্ষেত্ৰত গ্ৰহণ কৰা প্ৰস্তাৱ শিথিল কৰা হ'ব বুলি মন্তব্য কৰে পুতুল চন্দ্ৰ মহন্তই। সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰসকলৰ আশীৰ্বাদেৰে আমি পুনৰ এক সুন্দৰ অনুষ্ঠান ইয়াত অনুষ্ঠিত কৰিবলৈ সক্ষম হ'ম। আমি সকলোৱে এটা সিদ্ধান্ত লৈছোঁ যে আমি কোনো কাৰণতে তেখেতক মানে অতিষ্ঠ হোৱা বা তেনেকুৱা অসুবিধাজনক একো পৰিস্থিতিত আমি সন্মুখীন হ'ব নিদিওঁ। তেখেতে আহিব, তেখেতক দান পৰিৱেশন কৰিব আৰু তেখেতে বিদায় ল'ব। গতিকে আমি আশা ৰাখিছোঁ আমি তেখেতক এটা ইয়াত সুন্দৰ বাতাৱৰণৰ মাজত আমাৰ তেখেতৰ অনুষ্ঠানটো কৰিবৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰি দিম। আনহাতে মাজুলী জিলা সত্ৰ মহাসভাই জুবিন গাৰ্গৰ সংগীত সিন্ধু উপাধি ঘূৰাই লোৱাৰ প্ৰস্তাৱক নাকচ কৰে পূবেৰুণ কলা পৰিষদ আৰু গড়মূৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীয়ে। ইফালে মাজুলীত তুলপাৰ লগাই সকলো বিতৰ্কৰ পৰা আঁতৰি শান্তিপূৰ্ণ অৱস্থাত কৰিছে জুবিনে। ইমানেই শান্ত হৈ পৰিছে জুবিন যে ডিব্ৰুগড়ত অনুষ্ঠান পৰিৱেশনৰ সময়ত অনুষ্ঠানত দেখা নগ'ল দৰ্শকৰ সামান্যতমো উদ্ভণ্ডালি অথবা জুবিনৰ বিতৰ্কিত আচৰণ। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। জুবিনৰ এই প্ৰভু ঈশ্বৰ বিতৰ্কক লৈ এতিয়া সত্ৰ মহাসভা আৰু পূবেৰুণ কলা পৰিষদৰ মাজত সৃষ্টি হৈছে মতানৈক্যৰ। মাজুলী জিলা সত্ৰ মহাসভাৰ প্ৰস্তাৱ প্ৰত্যাখ্যান পূবেৰুণ কলা পৰিষদৰ, জুবিনৰ পৰা বঁটা উভতাই নলয় পূবেৰুণ কলা পৰিষদ আৰু গড়মূৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনে। আলোচনাৰ অন্তত এই সিদ্ধান্ত পূবেৰুণ কলা পৰিষদ আৰু গড়মূৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ। জুবিনক বঁটা প্ৰদান কৰাটো ব্যক্তিগত বিষয় বুলি মন্তব্য পূবেৰুণ কলা পৰিষদৰ। এই ক্ষেত্ৰত জিলা সত্ৰ মহাসভাৰ ক'বলগীয়া নাই বুলি মন্তব্য পূবেৰুণ কলা পৰিষদৰ। পূবেৰুণ কলা পৰিষদ আৰু গড়মূৰ কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনে জুবিনক প্ৰদান কৰিছিল সংগীত সিন্ধু উপাধি। আমি তেখেতক মাজুলীৰ হৈ তেখেতক আমি সংগীত সিন্ধু উপাধি প্ৰদান কৰিছোঁ। এই ক্ষেত্ৰত মাজুলী জিলা সত্ৰ মহাসভাৰ বিশেষ কিবা ক'বলগীয়া আছে বুলি আমি নাভাবোঁ। গতিকে আমি কোনো কাৰণতে এই বিষয়বস্তুটো আমি জড়িত হ'ব বিচৰা নাই আৰু আমি তেখেতক যিটো সংগীত সিন্ধু বঁটা প্ৰদান কৰিছোঁ সেইটো আন্তৰিকতাই দিছোঁ। আমি ঘূৰি লোৱা কোনো প্ৰশ্ন নাই, সত্ৰ মহাসভাই আমালৈ কোনো প্ৰস্তাৱ প্ৰেৰণ কৰা নাই। এতিয়া আমি জুবিন গাৰ্গক এই বৃহৎ মঞ্চখনে দিছে, মাজুলী সকলোৱে ইয়াত সহযোগিতা কৰিছে, ইয়াত বঁটাটো উঠাই লোৱাৰ কোনো প্ৰশ্নই আহিব নোৱাৰে। তেওঁক ইমান শাসন মানে আমি বঁটা দিছোঁ, তেওঁ স্বভাৱমূলকভাৱে কিবা কৈছে কি নাই কোৱা সেইটো কিন্তু আমাৰ ক'বলগীয়া নাই। আমি বঁটা এটা দিব লাগে তেওঁক, আমি তেওঁক মৰম কৰিব লাগে। মাজুলীবাসী ৰাইজৰ
হয়ে আমি যেহেতু করছো কিন্তু তো বতাহটা ঘুরাই দিয়া কথাটা কোনো কৈছে এটা দুর্ভাগ্যজনক কথা তেনেধরনের কথা কব নালে আর সেটা আমার কোনো হেরি নাই তারমানে কবলগিয়া কথাই নাই সেটা আর এই বিচার্য বিষয় নয় তো বতাহটা ঘুরাই দেওয়ার ক্ষেত্রে কোনোবাই কৈছে তেওঁলোকৰ নিজস্ব ব্যক্তিগত মতামত বা তেওঁলোকৰ নিজস্ব সংগঠনের মতামত কিন্তু গড়মূরের কেন্দ্রীয় রঙালী বিহু সম্মিলন বা পূর্ণ কলা পরিষদে যি বতাহ দিছে যাক যি সন্মান দিছে সেটা কাউ ঘুরাই দেওয়ার কি প্রশ্ন আহিব পারে লগতে বাতিল নহয় জুবিনৰ মাজুলীৰ সংগীতানুষ্ঠান। 29 এপ্ৰিলত পূব মাজুলীত আছে জুবিনৰ সংগীতানুষ্ঠান। পূব মাজুলী কেন্দ্রীয় বহাগী উৎসৱত জুবিন গাৰ্গে অংশ ল'ব সংগীতানুষ্ঠানত। সংবাদমেল যোগে ঘোষণা কৰিলে বিহু আয়োজক সমিতিয়ে। মাজুলীবাসীৰো সহযোগ কামনা কৰিলে বিহু আয়োজক সমিতিয়ে। কোনেও এই অনুষ্ঠানৰ বিৰোধিতা কৰা নাই, মাত্ৰ অনুৰোধ জনাইছে যাতে এনে ধৰণৰ ঘটনা পুনৰাবৃত্তি নহয়। গতিকে আমি আশা কৰিছোঁ আমাৰ মঞ্চত এনে ধৰণৰ ঘটনা পুনৰাবৃত্তি নহয়। আমি ব্যক্তিগতভাৱে আমাৰ সমিতিৰ তৰফৰ পৰা জুবিন গাৰ্গক ডাঙৰীয়াক লগ ধৰিবলৈ আমি চেষ্টা কৰিছিলোঁ আৰু তেখেতে আমাক জনাইছে যে বিভিন্ন মহলত যিটো চৰ্চা চলে জুবিন গাৰ্গ ডাঙৰীয়াৰ যিডাল বিহু সংগীত পৰিৱেশনৰ গ্ৰাফ দিনে দিনে ম্লান হৈছে বুলি বিভিন্ন সময়ত ক'বলৈ যোৱা যায়। আমি আশা কৰিছোঁ এই মঞ্চৰ পৰাই সেই গ্ৰাফডাল পুনৰ 2000 চনৰ সময়ৰ দৰে 100% পুনৰ গতি কৰিব আৰু এই অনুষ্ঠানে সত্ৰাধিকাৰ প্ৰভু ঈশ্বৰসকলৰ আশীৰ্বাদেৰে আমি পুনৰ এক সুন্দৰ অনুষ্ঠান ইয়াত অনুষ্ঠিত কৰিবলৈ সক্ষম হ'ম। আমি সকলোৱে এটা সিদ্ধান্ত লৈছোঁ যে আমি কোনো কাৰণতে তেখেতক মানে অতিষ্ঠ হোৱা বা তেনেকুৱা অসুবিধাজনক একো পৰিস্থিতিত আমি সন্মুখীন হ'ব নিদিওঁ। তেখেতে আহিব, তেখেতক গান পৰিৱেশন কৰিব আৰু তেখেতে বিদায় ল'ব। গতিকে আমি আশা ৰাখিছোঁ আমি তেখেতক এটা ইয়াত সুন্দৰ বাতাৱৰণৰ মাজত আমাৰ তেখেতৰ অনুষ্ঠানটো কৰিবৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰি দিম। ছত্তীশগড়ত কৰ্মৰত অসমৰ এগৰাকী CRPF জোৱানৰ আকস্মিক মৃত্যু হৈছে। ছত্তীশগড়ত CRPFত কৰ্মৰত বাক্সাৰ মুছলপুৰৰ জোৱান চন্দন ডেকা ভোটগ্ৰহণ কেন্দ্ৰত নিৰ্বাচনৰ দায়িত্বত নিয়োজিত হৈ থকাৰ সময়তেই আকস্মিক মৃত্যুক সাৱটি লয়। ছত্তীশগড়ৰ কাছেৰ কয়লোক হাইস্কুলৰ 39 নম্বৰ ভোটগ্ৰহণ কেন্দ্ৰৰ পৰা ঝিটকা তোলালৈ খোজকাঢ়ি গৈ থকা অৱস্থাত হঠাতে অসুস্থ হৈ পৰা জোৱানজনক ততাতৈয়াকৈ দাল্লী ৰাজহাৰাৰ এখন চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় যদিও চিকিৎসকে তেওঁক মৃত ঘোষণা কৰে। শনিবাৰে পুৱাই জোৱানজনৰ নশ্বৰ দেহ স্বগৃহলৈ অনা হয়। এক শোকাকুল পৰিৱেশৰ মাজত সম্পূৰ্ণ সামৰিক মৰ্যাদাৰে জোৱানজনৰ শেষকৃত্য সম্পন্ন কৰা হয়। জোৱানজনে পত্নীৰ লগতে পুত্ৰ আৰু এটি 9 মহীয়া কন্যা সন্তানক এৰি থৈ যায়। লাইভ আৰত সময় হৈছে আন এটি চমু বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। নিৰ্বাচনী বতৰত আঙুৰলতাৰ নিৰ্বাচনী বিহু বিহুৰ লগতে নাম বিয়ানাম গুহাৰ সুৰতো নিৰ্বাচনী গীত আঙুৰলতাৰ। হে ঘৰে ঘৰে বিজুলী উজালাচনী ধন্য মহিলা শকতি মোদী জিন্দাবাদ। হে অরুণোদয় আসনি লাখপতি বাহি দেউ হা মহিলার মন উজ্বলায়ই মামা জিন্দাবাদ। হে পর্বতে পর্বতে বগাব পারু মই পর্বতে পর্বতে বগাব পারু মই লতানু বগাবলৈ লতানু বগাবলৈ তান। বিহুকুৰিয়া নিৰ্বাচনী গীত গাই নাচি বাগি চিপাঝাৰ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ বিজেপি নেত্ৰী আঙুৰলতা ডেকা। আঙুৰলতা ডেকাৰ নেতৃত্বত গাঁৱে গাঁৱে দৰং ওদালগুৰি লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ চলাইছে বিজেপি মহিলা মৰ্চাই। আৰু স্বাভাৱিকতে সকলোৰে মনত এটা কথাই আহি আছে যে
ভাৰতৰ প্ৰধানমন্ত্ৰীৰূপে তৃতীয়বাৰৰ কাৰণে মোদী ডাঙৰীয়াদেৱকে উদ্দিষ্ট কৰিব লাগে। গতিকে দৰং ওদালগুৰিত মই আজিৰ পৰা আৰম্ভ কৰিছোঁ ইয়াতে, আৰু ইয়াতেও আপোনালোকে দেখা পাইছে যে ঘৰৰ যাক আমি মূল শক্তি বুলি কওঁ মহিলা, মহিলাৰ সংখ্যাই সৰহভাগ মিটিংসমূহত ভৰি থাকে, জ্যেষ্ঠসকল থাকে, যুৱ প্ৰজন্মসকল থকা দেখিছোঁ। গতিকে মই ভাবোঁ যে এই মিটিং সফল মানে কি বুজায়, যে সকলোৱে বিজেপিমুখী হৈ আছে আৰু 26 তাৰিখে আমাৰ সন্মানীয় প্ৰাৰ্থী দিলীপ শইকীয়া ডাঙৰীয়াদেৱক পদুম ফুলৰ চিহ্নতে ভোট দি তেখেতক পুনৰবাৰ দিল্লীলৈ পঠিয়াব। প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈ যোৱা সমষ্টিকেইটাত বিজেপিৰ ফলাফল 100% ভাল হ'ব বুলি উল্লেখ কৰে নেত্ৰীগৰাকীয়ে। এইবাৰ নিৰ্বাচনত বিৰোধী সাংঘাতিকভাৱে দুৰ্বল বুলি সমালোচনা আঙুৰ লতাৰ। বিৰোধীৰ ব্যক্তিত্বও নাই, তেওঁলোকৰ হাতত কোনো যুক্তিও নাই। মোদীৰ সমকক্ষ কোনো নেতাই নাই বিৰোধী, আৰু অসমতো হিমন্ত বিশ্ব শৰ্মাৰ সমকক্ষও কোনো নাই বুলি সমালোচনা বিৰোধী। মই ভাবোঁ যে মোদীজীক লগত তুলনা কাৰোৱে হোৱা নাই এতিয়ালৈকে আৰু নহ'বও চাগে। গতিকে সেই শাৰীত ডিগবৈত মৰাণ জনগোষ্ঠীৰ ডেকা গাভৰু নৃত্যত জীপাল হৈ পৰিল ডিগবৈ ৰিফাইনেৰী খেলপথাৰ। নিজস্ব ধৰ্মীয় পৰম্পৰাৰে মৰাণ জনগোষ্ঠীৰ লোকসকলে ৰাতি বিহু উদযাপন কৰে। কিছু পৃথক আৰু স্বকীয় কলা সংস্কৃতিৰ সমাহাৰেৰে ভৰপূৰ আদিম ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ লোকসকলে ডিগবৈ ৰিফাইনেৰী খেলপথাৰত নিশা প্ৰথম বাৰ্ষিক ৰাতি বিহু পালন কৰে। প্ৰতিকূল বতৰকো নেওচি বিভিন্ন গাঁৱৰ পৰা নিমন্ত্ৰণ কৰা মৰাণ ডেকা গাভৰু নৃত্যত জীপাল হৈ উঠিল ডিগবৈ চহৰ। আগবঢ়াম ডিগবৈৰ পৰা আমাৰ সাংবাদিক ৰীণা কাকতি গগৈৰ প্ৰতিবেদন। অন্যতম ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ এক পৰম্পৰাগত ৰাতি বিহু উলহ-মালহেৰে যিহেতু তললৈ ডিগবৈ ৰিফাইনেৰী খেলপথাৰত পোনপ্ৰথমবাৰৰ বাবে উদযাপন কৰা হৈছে। সদৌ অসম মৰাণ সভা, সদৌ মৰাণ ছাত্ৰ সন্থাৰ, ডিগবৈ সমূহ দল সংগঠনৰ স্থানীয় ৰাইজৰ সহযোগত এনেদৰে পোনপ্ৰথমবাৰৰ বাবে এনে ৰাতি বিহু ইয়াত উলহ-মালহেৰে উদযাপন কৰা হৈছে। আৰু ইতিমধ্যে এই যি ৰাতি বিহুৰ দৃশ্য দেখুওৱা হৈছে News18ৰ পৰ্দাত, ডিগবৈ চহৰত পোনপ্ৰথমবাৰৰ বাবে অনুষ্ঠিত কৰা এই ৰাতি বিহু দৃশ্য আৰু সমগ্ৰ দৃশ্য যিটো এই ডেকাসকল দেখা গৈছে, তেওঁলোকে এই চাকচনি মাৰিয়ে লাহে তেওঁ বাঁহত যিহেতু তেওঁলোকে ৰগৰ তুলিছে আৰু নাচনীসকলে এই ৰগৰ লহৰত তেওঁলোকে নিজৰ এই যি মৰাণ জনগোষ্ঠীৰ ৰাতি বিহু নৃত্য প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছে। সমগ্ৰ দৃশ্য দেখা হৈছে News18ৰ দৰ্শকসকলক। নিশ্চয়ভাৱে একত্ৰিত হয় আৰু এটা সমন্বয় আহে, সমন্বয় বাৰ্তা দিবলৈ চেষ্টা কৰে, বিভিন্ন জাতি জনগোষ্ঠীৰ এক মিলনৰ ভূমি হিচাপে পৰিণত হয়। এটা চেষ্টা কৰিছা, আমাৰ যি মৰাণ জনগোষ্ঠীৰ প্ৰেমৰ আলাপ হৈ বিষয়ে তাই এটা গাবলৈ চেষ্টা কৰিছো। দেখি মতাকৈ কুকুৰা ঘৰ তেহৈ পুহি বা ঘৰ তেহৈ পুহি বা মহন গলে খাবলৈ পাবা। মণিপুৰৰ বিষ্ণুপুৰত পুৱাই উগ্ৰপন্থীৰ আক্ৰমণৰ ঘটনা। উগ্ৰপন্থীৰ আক্ৰমণত 2 জোৱান নিহত হয়, 1জন উপ পৰিদৰ্শকৰ লগতে CRPFৰ জোৱানৰ মৃত্যু। উগ্ৰপন্থীৰ আক্ৰমণত 2জন লোক গুৰুতৰভাৱে আহত। বিষ্ণুপুৰৰ
নারায়ণ সেনার আই আর বির পোস্টত আজি সংঘটিত হয় এই ঘটনা। বোমা বিস্ফোরণত নিহত হয় দুই জওয়ান। নিহত জওয়ান দুজন এন সরকার আর অরূপ সাইনি। নিহত এস আই নাসিরুদ্দিন সরকার বরপেটার ভেল্লার বলে জানিবা হয়েছে। ইয়ারে নিহত এজন অসমৰ বলে জানিবা হয়েছে। নিহত এস আই জন আরক্ষী উপপরিদর্শক জন নাসিরুদ্দিন সরকার, ঘর হয়েছে বরপেটার ভেল্লাত। ডিব্রুগড়ের চৌকিডিঙিত নিশা জুবিনের সংগীতানুষ্ঠান। সদৌ ডিব্রুগড় ছাত্র সন্থার উদ্যোগত অনুষ্ঠিত কেন্দ্রীয় রঙালী বিহু উৎসবর বিহুতলীত বহু হাজার দর্শকের উপস্থিতিত গীতর মায়াজাল রচিলে জুবিনে।